Recently, Reserve Bank of India তেওঁলোকৰ যোনটো policy rate বা repo rate সেই policy rate টো 2 বছৰ পিছত increase কৰিছে। এই টপিকটো যেহেতু আমাৰ APSC এক্সামৰ কাৰণে খুবেই প্ৰয়োজনীয় সেইকাৰণে আজি আমি ইয়াৰ এটা এনালাইসিস কৰিম। সো আমি এই ভিডিওটোত বুজিব চেষ্টা কৰিম repo rate কি হয়, ৰিজাৰ্ভ বেংকে repo rate টো কিয় increase কৰিছে আৰু ইয়াৰ ফলত কি কি implications আহিব পাৰে। Now let's look at some of the important highlights of the meeting. Meeting মানে ইয়াতে আমি মনিটাৰী পলিচি মিটিংখনৰ কথা কৈছো। এইটো দুমাহৰ মূৰে মূৰে চেন্ট্ৰেল বেংকে মনিটাৰী পলিচিৰ ওপৰত এখন মিটিং পাতে। মনিটাৰী পলিচি বেসিক্যালি কি হয়, যোনটো পলিচি থ্ৰু দি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া বা আমাৰ চেন্ট্ৰেল বেংকে মানি সাপ্লাইটো কন্ট্ৰোল কৰে, আমি তাকে মনিটাৰী পলিচি বুলি কওঁ। ইয়াৰ কাৰণে RBI কিছুমান মনিটাৰী পলিচি টুল ইউজ কৰে যেনে ৰেপো ৰেট, ক্যাশ ৰিজাৰ্ভ ৰেশিও, ওপেন মাৰ্কেট অপাৰেশন, SLR, etc. সো এই মিটিংখনৰ দুটা ইম্পৰ্টেন্ট হাইলাইটস হল, এটা হল যে যোনটো পলিচি ৰেট বা ৰেপো ৰেট সেইটো 40 বেসিস পইণ্ট হাইক কৰি পেলাই 4.4% কৰা হৈছে। আৰু এই পলিচি ৰেটটো কোনে ডিসাইড কৰে, সেইটো ডিসাইড কৰে মনিটাৰী পলিচি কমিটিয়ে। নেক্সট যোনটো ডিসিশন লৈছে সেইটো হল ৰিজাৰ্ভ বেংকে যোনটো ক্যাশ ৰিজাৰ্ভ ৰেশিও সেইটো 50 বেসিস পইণ্ট হাইক কৰিছে, কৰি পেলাই এতিয়া CRR হৈছে 4.5%। প্লিজ ডু নোট যে যোনটো ৰেপো ৰেট হয় সেইটো মনিটাৰী পলিচি কমিটিয়ে ডিসাইড কৰে আৰু ক্যাশ ৰিজাৰ্ভ ৰেশিও বা SLR এটো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ডিসাইড কৰে। সো আমাৰ পৰীক্ষাৰ কাৰণে যোনটো ইম্পৰ্টেন্ট পইণ্টস সেইবিলাক সেইটো হল বেসিস পইণ্ট কি হয়, ৰেপো ৰেট কি হয় আৰু ইয়াৰ সিগনিফিকেন্স কি, মনিটাৰী পলিচি কমিটি কি হয়, ক্যাশ ৰিজাৰ্ভ ৰেশিও ইয়াৰ সিগনিফিকেন্স আৰু ইনফ্লেশন কি হয় আৰু ইণ্ডিয়াত ইনফ্লেশন বঢ়াৰ মূল কাৰণ কি কি হয়। এতিয়া আমি বুজিব চেষ্টা কৰো বেসিস পইণ্ট মানে কি হয়। সো বেসিস পইণ্ট ইজ another way of saying the percentage. আমি যে পার্সেন্টেজক বেলেগ ধৰণে যদি ক'ব খুজো আমি বেসিস পইণ্টটো ক'ব পাৰো। সো 1 basis point equal to 0.01%, 10 basis point equal to 0.10%, 50 basis point equal to 0.50%, 100 basis point equal to 1%. যদি আপোনালোকৰ মনত আছে মই অলপ আগতে কৈছো যে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ৰেপো ৰেটটো 40 basis point increase কৰিছে from 4%. So earlier repo rate was 4%, এতিয়া 40 basis point যেতিয়া increase কৰিলে it means তেওঁলোকে 0.4% increase কৰিছে। Now repo rate is 4.4%. Similarly যোনটো cash reserve ratio সেইটো 50 basis point increase কৰা হৈছে। So 50 basis point means 0.5%. So earlier CRR was 5%, এতিয়া cash reserve ratio টো হৈছে 5.5%. Now let's understand repo rate মানে কি হয়। So repo rate is the rate at which bank borrows funds from Reserve Bank of India. Reserve Bank of India পৰা যেতিয়া commercial bank পইচা ধাৰত লয় তেওঁলোকে Reserve Bank of India এটা সুদ বা interest দিব লাগে। That interest is called repo rate. So যদি repo rate 9% হয় আৰু in case bank RBI পৰা 100 টকা ধাৰত লৈছে তেতিয়া হলে এই 100 টকাত ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কমাৰ্চিয়েল বেংকে 9 টকা সুদ দিব লাগিব। সো আলটিমেটলি বেংক হ্যাভ টু ৰিটাৰ্ণ 109 rupees টু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। এই ৰেপো ৰেটটো ইনক্ৰিজ কৰাৰ মূল কাৰণ এটা হৈছে যে মানি সাপ্লাইটো কমাব লাগে, বিকজ মানি সাপ্লাই কমিলেহে ইনফ্লেশন কমিব। নাও লেটস আন্ডাৰষ্টেণ্ড মানি সাপ্লাই আৰু ইনফ্লেশনটো কেনেকৈ ৰিলেট আছে। সো যেতিয়া কোভিড আহিছিলে গভৰ্ণমেণ্টে বহুত ইজি মানি পলিচি কৰিছিলে যাৰ ফলত মানুহৰ হাতত বহুত পইচা আহি গৈছিলে। সো যেতিয়া মানুহৰ হাতত পইচা বেছি থাকে তেওঁলোকৰ পাৰ্চেজিং পাৱাৰ বেছি হ'ব। যেতিয়া পাৰ্চেজিং পাৱাৰ বেছি হ'ব তে মানুহে বস্তু বেছিকে ডিমান্ড কৰিব। কিন্তু যদি সেই অনুপাতত সাপ্লাইটো সমানে নেভাৰে তেতিয়া হলে সাপ্লাইতকে ডিমান্ডটো বেছি হ'ব যাৰ ফলত বস্তুৰ দাম বাঢ়িব আৰু আমি ইয়াকে ইনফ্লেশন বুলি কওঁ। সো যেতিয়া ইনফ্লেশনাৰী সিচুৱেশন হয় সেন্ট্ৰেল বেংকে তেওঁলোকৰ যোনটো ৰেপো ৰেট সেই ৰেপো ৰেটটো বঢ়াই দিয়ে সো দ্যাট কমাৰ্চিয়েল বেংকৰ বৰোইং কষ্টটো বাঢ়ি যায়। সো কমাৰ্চিয়েল বেংকৰ যেতিয়া বৰোইং কষ্টটো বাঢ়ি যায় তেওঁলোকেও পাব্লিকক যোনটো পইচা ধাৰত দিয়ে সেই ধাৰৰ যোনটো ইন্টাৰেষ্ট হয় সেই বা লেন্ডিং ৰেট যোনটো হয় সেইটো বঢ়াব লাগে। সো বঢ়োৱাৰ লগে লগে পাব্লিকে লোন কমকে লোৱা ষ্টাৰ্ট কৰিব। যেতিয়া লোন কমকে ল'ব তেওঁলোকৰ হাতত পইচা কমকে থাকিব আৰু পইচা কমি যোৱাৰ লগে লগে ডিমান্ড কমি যাব আৰু ডিমান্ড কমিলে ইনফ্লেশন কমি যাব। নাও ইয়াত এটা ইম্পৰ্টেন্ট বস্তু হল সেইটো হৈছে যে
এই পলিচি ৰেট বা ৰেপো ৰেটটো 2018 পিছত প্ৰথমবাৰৰ বাবে হাইক কৰিছে চ' আফটাৰ 2 years ৰেপো ৰেট হেজ বিন হাইকড চ' ইফ উই লুক এট দি চাৰ্ট আমি চাৰ্টখন যদি চাওঁ আমি দেখা পাওঁ যে এপ্ৰিল 3 2018 ৰেপো ৰেট ৱাজ 6% তাৰ পিছত কিন্তু ৰেপো ৰেটটো ক্ৰমান্বয়ে কমিছে চ' এতিয়া till May 4 2022 এইটো পিৰিয়ডত ৰেপো ৰেট ৱাজ 4% তাৰ পিছত কিন্তু 4.4% কৰা হৈছে চ' এই ৰেপো ৰেটটো যে কমিছে এই কমাৰ মেইন ৰিজনটো হ'ল যেতিয়া কভিড আহিছিলে চাৰিওফালে লকডাউন আছিলে যাৰ ফলত ইণ্ডাষ্ট্ৰীবিলাক বন্ধ হৈ আছিলে কোম্পানী ইনভেষ্ট কৰা নাছিলে মানুহৰ জব গৈ আছিলে পিপল ডাজন্ট হেভ মানি চাপ্লাইটো কমি গৈছিলে চ' মানি চাপ্লাই বঢ়াবৰ কাৰণে বেংকে যোনটো ৰেট অফ ইণ্টাৰেষ্ট দি আছে সেইটো কমাব লাগিব আৰু সেইটো কমাবৰ কাৰণে বেংকৰ বৰোয়িং কষ্টটো কমাব লাগিব চ' ফৰ ডেট ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ৰেপো ৰেটটো কমাই দিয়ে চ' ডেট বেংকৰ যোনটো বৰোয়িং কষ্ট সেইটো ডাউন হৈ যায় যেতিয়া বেংকৰ লেণ্ডিং ৰেট কমিব পিপল উইল ইনভেষ্ট পিপল উইল টেক লোন চ' আল্টিমেটলি ডিমাণ্ড বাঢ়িব ডিমাণ্ড বাঢ়িলেহে ইকনমি গ্ৰ'থ হ'ব নাও লেটছ আণ্ডাৰষ্টেণ্ড মনিটাৰী পলিচি কমিটি মানে কি হয় চ' মনিটাৰী পলিচি কমিটি এটা ছজনীয়া কমিটি হয় য'ত 3জন ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ মেম্বাৰ থাকে ইনক্লুডিং দ্য গভৰ্ণৰ আৰু 3জন গভৰ্ণমেণ্টৰ নমিনী থাকে এই কমিটিটোৱে যোনটো ৰেপো ৰেট সেই ৰেপো ৰেটটো ডিচাইড কৰে আৰু এই ডিচিশ্যনটো ল'ব তেওঁলোকে থ্ৰু আ ভোটিং চ' যোনটো মেইন তেওঁলোকৰ ফাংচনেল সেইটো হ'ল ৰেপো ৰেটটো ছেট কৰা চ' ডেট তেওঁলোকে যোনটো কনজিউমাৰ প্ৰাইচ ইনফ্লেশ্যন বা ইণ্ডেক্স সেইটো 2%ৰ পৰা 6%ৰ ভিতৰত সীমাবদ্ধ ৰাখিব পাৰে নাও CPI যোনটো ইনফ্লেশ্যন হয় এইটো এটা ইনফ্লেশ্যন যোনটো আমি কমন পাব্লিকে যোনটো ইনফ্লেশ্যন ফিল কৰোঁ ডেট ইজ CPI আৰু যোনটো হোলচেল লেভেলত যোনটো ইনফ্লেশ্যন হৈছে সেইটো হ'ল WPI এই যোনটো ডিচিশ্যন মই অলপ আগতে কৈছোঁ ৰেপো ৰেটটো ডিচাইড কৰে ভোটিঙৰ থ্ৰুদি যোনফালে মেজৰিটি ভোট হ'ব সেইটোৱে ৰেপো ৰেট হ'ব ইন কেছ যদি 3জন মেম্বাৰে ৰেপো ৰেটটো বঢ়াব কৈছে আৰু 3জন মেম্বাৰে ৰেপো ৰেটটো কমাব কৈছে তেতিয়াহ'লে এটা টাই হ'ব আৰু সেই টাইটো ভাঙিবৰ কাৰণে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ গভৰ্ণৰে এটা কাষ্টিং ভোট দিব পাৰিব আৰু এই মিটিংখন কণ্ডাক্ট কৰিবলৈ এটলিষ্ট 4জন মেম্বাৰ লাগে নাও লেটছ আণ্ডাৰষ্টেণ্ড কেছ ৰিজাৰ্ভ ৰেচিঅ' মানে কি আণ্ডাৰ কেছ ৰিজাৰ্ভ ৰেচিঅ' বেংকে এটা মিনিমাম এমাউণ্ট চেণ্ট্ৰেল বেংকৰ লগত ৰিজাৰ্ভ হিচাপে ৰাখিব লাগে চ' যিমান তেওঁলোকৰ ডিপজিট আছে সেই ডিপজিটৰ যিমানখিনি সংখ্যা বা অংশ তেওঁলোকে RBI লগত ৰাখিব লাগে তাকে আমি কেছ ৰিজাৰ্ভ ৰেচিঅ' বুলি কওঁ চ' ইন কেছ যদি কেছ ৰিজাৰ্ভ 4% হয় তেতিয়াহ'লে কি হ'ব যদি কোনোবা মানুহে 1000 rupees ডিপজিট কৰে সেই 1000 rupeesৰ 4% that is ₹40 RBI লগত ৰাখিব লাগিব বেংকে আৰু 960 rupees তেওঁলোকে লেণ্ড কৰিব লাগিব প্লিজ নোট কৰিব যে RBI এই 40 টকাৰ ওপৰত কোনো ধৰণৰ ইন্টাৰেষ্ট বা সুদ নিদিয়ে চ' যেতিয়া ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই এই CRRটো ইনক্ৰিজ কৰে that means কি বেংকৰ লেণ্ডিং কেপাচিটিটো কমি যায় তেতিয়া তেওঁলোকে ৰেট অফ ইন্টাৰেষ্ট বঢ়াই দিয়ে ৰেট অফ ইন্টাৰেষ্ট বঢ়ালে কি হ'ব মানি সাপ্লাইটো কমি যাব আৰু মানি সাপ্লাই যেতিয়া কমিব ডিমাণ্ড কমি যাব বস্তুৰ ডিমাণ্ড কমিলে ইনফ্লেশ্যন কমি যাব সিমিলাৰলি যদি গভৰ্ণমেণ্টে বা ৰিজাৰ্ভ বেংকে ইণ্ডিয়াই বিচাৰিছে যে গ্ৰোথ বেছি হওক বা ইনভেষ্টমেণ্ট বেছি হওক তেতিয়াহ'লে ৰেট অফ ইন্টাৰেষ্টটো কমাব লাগিব ৰেট অফ ইন্টাৰেষ্ট কমাবৰ কাৰণে তেওঁলোকে কি কৰিব কষ্ট কেছ ৰিজাৰ্ভ ৰেচিঅ'টো কমাই দিব CRR কমাই দিয়াৰ লগে লগে বেংকৰ লেণ্ডিং কেপাচিটি বাঢ়ি যাব যাৰ ফলত তেওঁলোকৰ যোনটো লেণ্ডিং ৰেট সেই লেণ্ডিং ৰেটটো কমাই দিব এজ এ ৰিজাল্ট পিপল উইল টেক মোৰ লোন যাৰ ফলত ডিমাণ্ড বাঢ়ি যাব ডিমাণ্ড বাঢ়িলে আকৌ ইনফ্লেশ্যন হ'ব প্লিজ ৰিমেম্বাৰ যে এটা হেল্ডি ইনফ্লেশ্যন সদায় লাগে বিকজ গ্ৰোথৰ কাৰণে ইনফ্লেশ্যন ইজ ভেৰি নেচেচাৰী যদি ইনফ্লেশ্যনটো বহুত বেছি কম হয় যোনখিনি প্ৰডিউচাৰ আছে তেওঁলোকে প্ৰডিউচ নকৰিব আৰু যেতিয়া প্ৰডাকশ্যন নহ'ব যেতিয়া ইনভেষ্টমেণ্ট নহ'ব যোনখিনি এমপ্লয়ী আছে সেই এমপ্লয়ীৰ জব কাট হ'ব আৰু জব কাট হ'লে কি হ'ব আনএমপ্লয়মেণ্ট ৰেটটো বাঢ়ি যাব চ' এটা হেল্ডি ইনফ্লেশ্যন সদায় দৰকাৰী হয় আৰু সেই হেল্ডি ইনফ্লেশ্যনটো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কিমান ৰাখিছে 2%ৰ পৰা 6% চ' 2%তকৈ কমিব নোৱাৰে আৰু 6%তকৈ বাঢ়িব নোৱাৰে বিকজ যদি বেছি বাঢ়ি যায় ইনফ্লেশ্যন দেন বস্তুৰ দাম বহুত বাঢ়ি যাব তেতিয়া কমন মানুহে বস্তু কিনিবলৈ অসুবিধা পাব Now এই কেছ ৰিজাৰ্ভ ৰেচিঅ'টো বঢ়োৱাৰ one of the main reason হ'ল to suck excess liquidity from the system বা ₹87,000 crore ইকনমিৰ পৰা উইথড্ৰ কৰা বিকজ যেতিয়া উইথড্ৰ হ'ব তেতিয়া মানি সাপ্লাইটো কমিব মানি সাপ্লাই কমিলে ডিমাণ্ড কমিব and that will lead to decrease in inflation so monetary policy committee has failed to control inflation
মনিটাৰী পলিচি কমিটিয়ে তেওঁলোকৰ যোনটো মেণ্ডেট 2%ৰ পৰা 6% ইনফ্লেশ্যন যোনটো এটা বেণ্ডউইথ ৰাখিছে সেই বেণ্ডউইথটো বহুত সময়ত তেওঁলোকে ক্ৰছ কৰিছে চ' ইফ উই লুক এট দিছ ফিগাৰ আমি দেখা পাম যে ইনফ্লেশ্যন ইন মাৰ্চ 2022 ইজ 6.95%. চ' এই ইনফ্লেশ্যনটো বহুত ক্ষেত্ৰত বহুতখিনি বাঢ়ি গৈছে চ' ইয়াতো ইনফ্লেশ্যন বহুত হাই হৈছে চ' যোনটো তেওঁলোকৰ টাৰ্গেট যে 2%ৰ পৰা 6%লৈকে ৰাখিব লাগে চ' সেই এভাৰেজ ইনফ্লেশ্যনটো কিন্তু ৰাখিব পৰা নাই চ' এভাৰেজ ইনফ্লেশ্যন CPI ইনফ্লেশ্যন ফৰ জানুৱাৰী টু মাৰ্চ was above 6%. আৰু মনিটাৰী পলিচি কেতিয়া আমি ফেইল হোৱা বুজাও যেতিয়া তিনিটা কনজিকিউটিভ কোৱাৰ্টাৰলৈকে যদি ইনফ্লেশ্যনটো এই বেণ্ডৰ ওপৰত গুচি যায় বা এই বেণ্ডৰ বাহিৰত গুচি যায় লাইক 6%ৰ ওপৰত আৰু 2%ৰ তলত তেতিয়া আমি তাক মনিটাৰী পলিচিটোক ফেইল হোৱা বুজাওঁ নাও এই ইনফ্লেশ্যন বা প্ৰাইচ ৰাইজ হোৱাৰ মূল কাৰণ কি হয় অলপ আগতে মই কৈছিলো যে যেতিয়া কোভিড আহিছিলে both ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আৰু গভৰ্ণমেণ্টে কিছুমান ইজি মানি পলিচি ইউজ কৰিছিলে লাইক ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই তেওঁলোকৰ যোনটো ৰেপো ৰেট সেইটো কমাইছিলে কেছ ৰিজাৰ্ভ ৰেচিঅ' কমাইছিলে গভৰ্ণমেণ্টেও বহুতখিনি স্পেণ্ডিং কৰিছিলে পাব্লিক এক্সপেণ্ডিচাৰ কৰিছিলে আৰু তেওঁলোকে কিছুমান ফিজিকেল ষ্টিমুলাছ দিছিলে ইণ্ডাষ্ট্ৰিজবিলাকক মাইক্ৰ' স্মল মিডিয়াম এণ্টাৰপ্ৰাইজবিলাকক চ' ডেট তেওঁলোকে আকৌ ইনভেষ্টমেণ্ট কৰে যাৰ ফলত ইকনমিত মানি ছাপ্লাইটো বহুত বাঢ়ি গৈছিলে যেতিয়া লকডাউনটো খুলি গ'ল মানুহৰ হাতত এক্সেছ পইচা আছিলে চ' ডিমাণ্ড বাঢ়ি গ'ল কিন্তু সেই অনুপাতে ছাপ্লাইটো নাবাঢ়িলে যাৰ ফলত বস্তুৰ দাম ক্ৰমান্বয়ে বঢ়া ষ্টাৰ্ট হৈ গ'ল এই ছাপ্লাই কমাৰ মেইন ৰিজনটো হ'ল ছাপ্লাই চেইনডালত ডিছৰাপশ্যন আহিছে আৰু তাৰ মূল কাৰণ হ'ল প্ৰথমটো হৈছে ৰাছিয়া ইউক্ৰেইন ৱাৰ যেতিয়া ৰাছিয়াই ইউক্ৰেইনক ইনভেড কৰিলে তো বহুতখিনি কমডিটি সেই কমডিটিৰ ছাপ্লাই ওপৰত বাধা আহিলে লাইক ক্ৰুড অইল হুইট ছানফ্লাৱাৰ অইল নেচাৰেল গেছ ফাৰ্টিলাইজাৰ ৰাছিয়াৰ যোনটো 6.5 মিলিয়ন বেৰেল অইল তেওঁলোকে এক্সপৰ্ট কৰে সেইটো বন্ধ হৈ গ'ল যাৰ ফলত অইলৰ দাম এক বেৰেলত $100 ওপৰত উঠি গ'ল ইণ্ডিয়াত এতিয়া 106 ৰুপিজ চলি আছে 1 লিটাৰ পেট্ৰলৰ দাম আৰু পেট্ৰলৰ দাম বাঢ়িলে সকলো বস্তু যোনটো পেট্ৰলৰ ওপৰত ডিপেণ্ড কৰে সেই গোটেই বস্তুবিলাকৰ ওপৰত কাস্কেডিং এটা ইম্পেক্ট পৰে যাৰ ফলত overall price to increase হৈ যায় secondly wheator price to বাঢ়িছে because Russia Ukraine 29% wheat production কৰে secondly sunflower oil Russia 75% export কৰে তাতো বাধা আহিছে যাৰ ফলত কুকিং অইলৰ দাম বাঢ়িছে ইয়াত মই ক'ব খোজো যে কুকিং অইল বাঢ়াৰ প্ৰাইচ বাঢ়াৰ আৰু এটা ৰিজন হ'ল যে ইণ্ডোনেছিয়াই তেওঁলোকৰ যোনটো পাল্ম অইল সেই পাল্ম অইলৰ এক্সপৰ্টটো কমপ্লিটলি বন্ধ কৰি দিছে যাৰ ফলত যোনখিনি ইণ্ডাষ্ট্ৰি পাল্ম অইলৰ ওপৰত ডিপেণ্ড কৰে সেই ইণ্ডাষ্ট্ৰিখিনি যোনবিলাক প্ৰডাক্ট আছে সেই প্ৰডাক্টৰ দাম বাঢ়ি গৈছে চ' আল্টিমেটলি কুকিং অইল যোনটো দাম বাঢ়িছে কুকিং অইলৰটো দাম বাঢ়িছে লগতে তাৰ লগত সংলগ্ন যোনখিনি প্ৰডাক্ট সেইখিনি দামো বাঢ়িছে ফাৰ্টিলাইজাৰো প্ৰডাকশ্যন ৰাছিয়া আৰু ইউক্ৰেইন ওৱান অফ দ্য মেজৰ প্ৰডিউচাৰ আৰু ছাপ্লায়াৰ হয় চ' ফাৰ্টিলাইজাৰ যেতিয়া ছাপ্লাইটো ডিছৰাপ্ট হৈছে চ' এগ্ৰিকালচাৰ ছেক্টৰ যোনটো ফাৰ্টিলাইজাৰৰ ওপৰত ডিপেণ্ড কৰে তেওঁলোকৰো প্ৰডাক্টিভিটি আৰু প্ৰডাকশ্যনত বহুতখিনি ডিক্ৰিজ হৈছে So reason for high inflation. So এটা যোনটো ৰিজন সেইটো মই অলপ আগতে কৈছো যে কোভিডৰ সময়ত both ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আৰু গভৰ্ণমেণ্টে ইজি মানি পলিচি কৰিছিলে চ' লাইক ৰিজাৰ্ভ বেংকে ৰেপো ৰেট কমাইছিলে কেছ ৰিজাৰ্ভ ৰেচিঅ' কমাইছিলে গভৰ্ণমেণ্টেও তেওঁলোকৰ এক্সপেণ্ডিচাৰ বঢ়াই দিছিলে গভৰ্ণমেণ্টে কোম্পানীজবিলাকক বহুতখিনি সুবিধা দিছিলে লোনৰ যোনটো ডিউৰেশ্যন সেই ডিউৰেশ্যনটো বঢ়াই দিছিলে গভৰ্ণমেণ্টৰ নিৰ্দেশত আৰু গভৰ্ণমেণ্টে ফিজিকেল কিছুমান ষ্টিমুলাছ দিছিলে যোনবিলাক কোম্পানীজ so that they increase the investment so jetia so let's look at some of the important reasons jar folot inflation to iman kini bari goise so inflation barar pradhan juntu eta reason hoy ketu hol je covid or homoyot both government aru reserve bank of india easy money policy kisuman koris apply korisile like RBI repo rate to komai disile CRR komai disile similarly গভৰ্ণমেণ্টেও তেওঁলোকৰ এক্সপেণ্ডিচাৰ বঢ়াই দিছিলে গভৰ্ণমেণ্টে কোম্পানীবিলাকক কিছুমান ফিজিকেল ষ্টিমুলাছ বা সুবিধা দিছিলে
so that তেওঁলোকে তেওঁলোকৰ ইনভেষ্টমেণ্ট বঢ়ায় গভৰ্ণমেণ্টৰ টেক্স ৰেটটো কমাইছিলে যাৰ ফলত গোটেই ইকনমিটোত মানি ছাপ্লাইটো বাঢ়ি গৈছিলে যেতিয়া কোভিড খুলিলে since there is excess money supply in the economy মানুহৰ ডিমান্ড বাঢ়ি গ'ল কিন্তু সেই অনুপাতে সাপ্লাই নেবাঢ়িলে যাৰ ফলত সো এই ইনফ্লেশ্যন বাঢ়াৰ মূল কাৰণ কি কি সো প্ৰথম যোনটো কাৰণ সো এই ইনফ্লেশ্যন বাঢ়াৰ মূল কাৰণ কি কি হয় প্ৰধান যোনটো কাৰণ যোনটো আমি অলপ আগতে কৈছো যে কোভিডৰ সময়ত গভৰ্ণমেণ্ট আৰু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া দুয়োটাই তেওঁলোকৰ যোনবিলাক পলিচি সেই পলিচিখিনি important reasons for high inflation inflation বঢ়াৰ মূল কাৰণবিলাক let's explore so এটা হল কোভিডৰ সময়ত both government আৰু reserve bank of india easy money policy utilize কৰিছিলে so under this RBI repo rate আৰু cash reserve ratio টো কমাই দিছিলে আৰু গভৰ্ণমেণ্টে তেওঁলোকৰ এক্সপেন্ডিচাৰ বঢ়াই দিছিলে প্লাস গভৰ্ণমেণ্টে কোম্পানিজ বিলাকক বহুত সুবিধা দিছিলে লাইক গভৰ্ণমেণ্টে টেক্স ৰেটটো কাট কৰিছিলে গভৰ্ণমেণ্টে আৰু কিছুমান ফিস্কেল ষ্টিমুলাছ দিছিলে যাৰ ফলত ইকনমিত মানি সাপ্লাইটো বহুত বাঢ়ি গৈছিলে সো যেতিয়া কোভিড খুল খালে there was excess money supply in the economy কিন্তু সেই আৰু যেতিয়া excess money supply হয় তেতিয়া ডিমান্ড বাঢ়ি যায় কিন্তু সেই তুলনাত যোনমানখিনি সাপ্লাই আহিব লাগিছিলে সিমানখিনি সাপ্লাই নহলে যাৰ ফলত বস্তুৰ দাম ক্ৰমান্বয়ে বঢ়া ষ্টাৰ্ট কৰিলে সো এই যে সাপ্লাই কমিছে তাৰ মূল ৰিজন হল এটা ৰাছিয়া ইউক্ৰেইন ৱাৰৰ কাৰণে যোনবিলাক মেজৰ কমোডিটিজ লাইক ক্ৰুড অইল নেচাৰেল গেছ হুইট সানফ্লাৱাৰ অইল ফাৰ্টিলাইজাৰ এইবিলাকৰ সাপ্লাইত বাধা আহিলে যাৰ ফলত এই প্ৰডাক্ট বিলাকৰ দাম বাঢ়ি গ'ল লাইক ক্ৰুড অইলৰ দাম বহুত বাঢ়ি গ'ল এতিয়া এক বেৰেলত $100 ওপৰত গুচি গৈছে সো ইণ্ডিয়াত ক্ৰুড অইলৰ দাম 106 বা পেট্ৰলৰ দাম 106 rupees হৈছে Similarly, wheat, Russia আৰু Ukraine major exporter of wheat, so wheator দামো বাঢ়ি গ'ল Sunflower oil, Russia, Ukraine 75% worldwide supply কৰে গ্লোবেল সাপ্লাই টোটাল প্ৰপৰ্শনত 75% ৰাছিয়া আৰু ইউক্ৰেইনৰ অৱদান আছে সো তাতে সাপ্লাই ডিসৰাপশন অহাৰ লগে লগে আমাৰ ৰিফাইন অইলৰ দামো বাঢ়ি গ'ল ঠিক তেনেকৈ নেচাৰেল গেছতো ক্ৰাইসিস আহিছে ফাৰ্টিলাইজাৰতো ক্ৰাইসিস আহিছে ফাৰ্টিলাইজাৰৰ যেতিয়া সাপ্লাই কমি গ'ল যোনখিনি আমাৰ এগ্ৰিকালচাৰাল প্ৰডাকশন আৰু প্ৰডাক্টিভিটি দুটাই কমি গ'ল যাৰ ফলত আমাৰ ফুড আইটেমৰ দাম বাঢ়ি গৈছে তাৰোপৰি ৰিসেন্টলি ইণ্ডোনেছিয়াই তেওঁলোকৰ পাল্ম অইলৰ এক্সপৰ্টৰ ওপৰতো বেন কৰিছে যাৰ ফলত আমাৰ পাল্ম অইলৰ দামো বাঢ়ি গৈছে আৰু ইয়াৰ লগত যোনখিনি এছ'চিয়েটেড ইণ্ডাষ্ট্ৰি তেওঁলোকৰ প্ৰডাক্টৰ দামো বাঢ়ি গৈছে তাৰোপৰি ৰিসেন্টলি চাইনাটো নতুনকৈ কোভিড অভিভাৱ হোৱাৰ কাৰণে তেওঁলোকৰ যোনবিলাক কিছুমান জেগাত কমপ্লিট লকডাউন দিছে যাৰ ফলত সাপ্লাই চেইনটো আৰু বাধা আহিছে সো অল দিস ফেক্টৰ্ছ has led to high inflation globally not only in India এনেকুৱা নহয় যে খালি ইণ্ডিয়াতে ইনফ্লেশ্যন বাঢ়িছে world wide inflation বাঢ়িছে in fact US ত এতিয়া one of the highest inflation চলি আছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই 2 বছৰৰ পিছত কিয় তেওঁলোকৰ পলিচি ৰেট আৰু CRR টো বঢ়ালে সো এটা ৰিজন মই অলপ আগতে কৈছো কোভিডৰ যোনটো সিচুৱেচন হেতু সিচুৱেচনত মানি সাপ্লাই বহুত বাঢ়ি গ'ল যাৰ ফলত ইনফ্লেশ্যন বাঢ়ি গৈছিলে সো এতিয়া সেই ইনফ্লেশ্যনটো কমাবৰ কাৰণে তেওঁলোকে ৰেপো আৰু CRR টো বঢ়াইছে সেকেন্ড যোনটো ৰিজন হল হেতু হল যে ইউএসএ ডিক্লেয়াৰ কৰিছে যে যেহেতু তেওঁলোকৰ তাতো ইনফ্লেশ্যন বেছি আছে তেওঁলোকৰ ইন্টাৰেষ্ট ৰেট 50 বেচিছ পইণ্ট ইনক্ৰিজ কৰিব সো যেতিয়া আমেৰিকাত ইন্টাৰেষ্ট ৰেট বাঢ়ি যাব সো যোনখিনি ইণ্ডাষ্ট্ৰি বা যোনখিনি ফৰেন ইনষ্টিটিউচনেল ইনভেষ্টৰ যোনে ইণ্ডিয়াত পইচা লগাইছিলে তেওঁলোকৰ পইচাটো উইথড্ৰ কৰিব বিকজ তেওঁলোকে আমেৰিকাত বেছি ঋণ পাব সো তেওঁলোকে ইউএছত ইনভেষ্ট কৰিব সো ইণ্ডিয়াৰ পৰা এটা ডলাৰ আউটফ্লো হ'ব সো যেতিয়া ডলাৰ ইণ্ডিয়াৰ পৰা গুচি যাব সো ইণ্ডিয়াৰ যোনটো ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ ফৰেক্সত ড্ৰপ ডাউন হ'ব প্লাস ডলাৰৰ ডিমান্ড যেতিয়া বাঢ়ি যাব ৰুপিৰ তুলনাত তেতিয়া হলে কি হ'ব সে আগতে $1 equals 74 rupees যদি আছিল এতিয়া $1 equals 76-77 rupees গুচি যাব that means rupeesৰ ভ্যালুটো কমি যাব সো আগতে $1 আমি যিমান rupees খৰচ কৰিব লাগিছিল $1 কিনিবৰ কাৰণে আমি বেছি খৰচ কৰিব লাগে সো আমি যোনখিনি বস্তু ইম্পোৰ্ট কৰো ডলাৰত সো আগতে যদি $1 আমি 74 দিব লাগিছিল এতিয়া $1 আমি বেছি টকা দিব লাগিব যাৰ ফলত আমাৰ ইনফ্লেশ্যনটো বাঢ়ি যাব So if you look at this news article, it economic times or a news article hoy jot teloke koise je rupee closes at record low as Fed rate hike boost dollar. So rupee level to komi goise because Federal Reserve jonto US or central bank hoy teloke repo rate telokor jonto rate hoy he rate to hike korise.
So এতিয়া rupeeৰ value $1 77.58 হৈছে প্ৰত্যেক $1 againstত so rupee has depreciated to a very great level and এই বস্তুটো বহুত ভয়ানক because যেতিয়া rupeeৰ value কমি যাব আমাৰ যোনখিনি imported item like petrol বা diesel সেই item বিলাকৰ দাম বাঢ়ি যাব আৰু সেই itemৰ দাম বাঢ়িলে all the sectors which depend on this item সেই বস্তুবিলাকৰ দাম বাঢ়ি যাব impact of the move so reserve bank of india repo rate hike ৰ ফলত আমাৰ সৰ্বসাধাৰণ মানুহৰ ওপৰত কি impact পৰিব so major যোনটো প্ৰভাৱ পৰিব সেইটো হ'ল যে আমাৰ যোনবিলাক EMI বিল সেই EMI বিলটো বাঢ়ি যাব আমাৰ হোম লোন vehicle লোন corporate লোন যোনটো আমি ইন্টাৰেষ্ট দি আছো সেইটো বাঢ়ি যাব আমাৰ যোনবিলাক লোন সেই লোন বিলাক লিংক হৈ আছে MCLR বা EBLR MCLR হৈছে marginal cost lending rate আৰু EBLR হৈছে external benchmark lending rate so both MCLR আৰু EBLR হল minimum interest rate যোনটো বেংকে চাৰ্জ কৰিব পাৰে কাস্টমাৰৰ পৰা so ইয়াতকে তলত বেংকে ইন্টাৰেষ্ট ৰেটটো কমাব নোৱাৰে so যোনবিলাক লোন 2016 ৰ পৰা অক্টোবৰ 2019 লৈকে বেংকে দিছে সেই লোন বিলাক MCLR লগত লিংক আছিলে so generally rate of interest যোনটো lending rate হয় সেইটো MCLR plus a certain spread say if MCLR is 4% then spread might be 1% 2% 3% depending on the CIBIL score of the consumer তাৰ পিছত কিন্তু যোনবিলাক লোন আহিলে অক্টোবৰ 2019 ৰ পিছত সেইখিনি কল external benchmark lending rate both MCLR আৰু EBLR repo rate ৰ ওপৰত ডিপেন্ড কৰে so যেতিয়া repo rate হাইক হৈছে বেংকৰো minimum lending rate টো হাইক হৈ গৈছে so minimum lending rate হাইক হোৱাৰ লগে লগে আমাৰ যোনটো rate of interest এটো বাঢ়ি গৈছে যাৰ ফলত আমাৰ EMI বিলটো বাঢ়ি গৈছে এতিয়া আমি চাও হক পৰীক্ষাত কি ধৰণৰ প্ৰশ্ন আহিব পাৰে So, which of the following statements is or are correct? ইয়াত আমি চাৰিটা statement দিম আমি চাব লাগিব কোনটো correct হয় So, first statement is an increase in CRR will lead to increase in lending rates of bank. CRR বঢ়ালে বেংকৰ lending rate বাঢ়ি যাব 2 নম্বৰ repo বঢ়ালে lending rate টো কমি যাব C both A আৰু B D neither A nor B. So, answer টো হ'ব definitely A. CRR বঢ়ালে বেংকৰ lending rate বাঢ়িব আৰু repo rate বঢ়ালে বেংকৰ lending rate বাঢ়িব so B is incorrect so definitely C D to নহবই so correct answer is A next ahu ami দ্বিতীয় প্ৰশ্নটো লৈ monetary policy committee has the authority to change which of the following repo and cash reserve ratio repo only cash reserve ratio only repo CRR আৰু SLR so Monetary Policy Committee মই অলপ আগতে কৈছো যদি আপোনালোকৰ মনত আছে যে Monetary Policy Committee only repo rate decide কৰে so the correct answer is B so আজি আমাৰ ভিডিওটো ইয়াতে সামৰিলো ধন্যবাদ